বসন্তৰ আগমনৰ লগে লগে ফুলিছে নানাৰঙী অৰ্কিড। নানাৰঙী অৰ্কিডৰ সুগন্ধই আমূলমূল হৈ পৰিছে ধেমাজি জিলাৰ অগ্ৰণী শিক্ষা অনুষ্ঠান চিলাপথাৰ বিজ্ঞান মহাবিদ্যালয়ৰ চৌহদ। মহাবিদ্যালয়খনৰ চৌহদত প্ৰৱেশ কৰিয়েই আপুনি যেনেই চকু ফুৰাই তেনেই দেখিব প্ৰতিজোপা গছৰ ডালত ওলমি ৰৈছে বিভিন্ন প্ৰজাতিৰ অৰ্কিড। মহাবিদ্যালয় চৌহদত থকা গছবোৰৰ সৈতে সম্পৃক্ত কৰি কৰ্তৃপক্ষই ছাত্ৰ ছাত্ৰীসকলক কেৱল কিতাপৰ মাজতে সীমাবদ্ধ কৰি নাৰাখি জৈৱ বৈচিত্ৰ্যক চিনাকি কৰাই দিয়াৰ প্ৰয়াস কৰিছে। অৰ্কিডৰ উপৰিও বৰ্তমান সময়ত বাসস্থানৰ অভাৱৰ বাবে পক্ষীকুলৰ প্ৰতি ভাবুকি আহি পৰিছে, যাৰ বাবে চৰাইৰ বাবে গছৰ ফেৰেঙনিত বাহ সাজি দিছে। অৰ্কিড সংৰক্ষণ আৰু সংবৰ্ধনৰ বাবে বিগত 2018 বৰ্ষৰ পৰাই চিলাপথাৰ বিজ্ঞান মহাবিদ্যালয়ে উদ্যোগ গ্ৰহণ কৰি আহিছে। আমি প্ৰায় 5 বছৰ আগতে 2018 চনৰ পৰা চিলাপথাৰ বিজ্ঞান মহাবিদ্যালয় চৌহদত আমি অৰ্কিড ৰোপণৰ কাৰণে চিন্তা কৰিছিলোঁ। যিহেতু অসমৰ যদি প্ৰেক্ষাপটত চোৱা যায়, প্ৰায় 500 বিধ অৰ্কিড প্ৰজাতি আমাৰ অসমত উপলব্ধ হয়। আৰু এই 500 বিধ অৰ্কিডৰ ভিতৰত আমি মহাবিদ্যালয়খনে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ সহযোগত আৰু উদ্ভিদ বিজ্ঞানৰ উদ্যোগত প্ৰায় 120 বিধ অৰ্কিড আমি ইয়াতে ৰোপণ কৰিছোঁ। বহুত ধৰণৰ অৰ্কিড আমি দেখিবলৈ পাইছোঁ। ইয়াৰ অৰ্কিডবোৰে আমাক বহুতে আকৰ্ষিত কৰিছে। অৰ্কিডবিলাক ইয়াত এডমিশ্যন লোৱাৰ আগতে ইয়াত অৰ্কিড কেন্দ্ৰ এটা আছে বুলি জানিবলৈ পাই ইয়াৰ প্ৰতি খুব আকৰ্ষিত হৈছিলোঁ। আৰু ইয়াত যেতিয়া পঢ়ি আছোঁ এই সময়তে অৰ্কিডৰ ফুলা দেখিছোঁ, বিভিন্ন ধৰণৰ অৰ্কিডৰ বিষয়ে জানিবলৈ পাইছোঁ। আৰু এইবিলাকৰ বিষয়ে আমাৰ শিক্ষাগুৰুসকলে বিভিন্ন তথ্য দিছে। এইখন মহাবিদ্যালয়ৰ প্ৰচেষ্টাতেই ইতিমধ্যে গঠন হৈছে অৰ্কিড ছ'চাইটি ফৰ আছামৰ। মহাবিদ্যালয়খনে নিজা উদ্যোগত গঢ়ি তুলিছে উত্তৰ পূৰ্বাঞ্চলত উপলব্ধ প্ৰায় 131 বিধ অৰ্কিড সংগ্ৰহেৰে এটা অৰ্কিড হাউচ। চিলাপথাৰৰ পৰা মন বিকাশ বৰগোহাঁই, News18 অসম নৰ্থ ইষ্ট।